গোপীপুর জয় জয় মহাবীর হীরা রাইখাবিরার জয় জয় মহাবীর গণার জয় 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 দাদা দেবতা দেবতা আর পৃথিবীর অপ্রিয় হবাছে গর্ভে গর্বিত হই এতিয়াও দানবকে করে উপহার ওই মাতৃ অদিতির গর্ভজাত স্বর্গের স্বার্থপর দেবতা সকলে হিন্দুলি নিষ্পুলি অঙ্গাজ্য পর্বর বলি চিরকাল ফিরায় অকর যদি হে অবিতার যোগ্য প্রতিকার রবসানু রবসানু কুলর গৌরব রবসানু দানবর শিরপূজ্য দৈত্যবতা পৃথিবীর হনুমান অস্থির নহবা দাদা অস্থির নহবা তুমি অশিরত জননীর মই বরহাম হনুমান অহংকারী স্বার্থপর নিরাজ দেবতায় রশি সে আপন হাতে হিহতর মরণর বেদি যক্ষ রক্ষ আকাশে পৃথিবী ধ্বংস করি এক মুহূর্ততে মই দাদা এই বিশাল বিশ্বতে এক নতুন সৃষ্টির মেলিমে পাতনি মহাকাল তুরন্ত খজুয়া মৌরে বিপুল বাহিনী প্রথমতে করি স্বর্গ জয় অদিতির অখারি দুর্পকে ধরিরে মুহারি যম রাজারে যমদণ্ড হাতে তুলে লই এ ভালোর পরা দেব হুন্ডময় করিবে স্বর্গ আদেশ হে ধৈর্য যুবরাজ আসে যত বীর মহাবীর এই দানব কুলতে সকলকে মই
কুৰামাদেশ জগতত নাই এনে কোনো মহা শক্তিৱান যিয়ে আহি কৰিব আমাক বিঘিনি প্ৰদান দৈত্যেশ্বৰ অকল সিমৰে নহে মহাকাল দৈত্যেশ্বৰ আজিৰ কৰ্তব্যটো অতিকে কঠোৰ অৰে যদি আদেশ অমান্য বংশে ধ্বংস কৰি দুৰ্বলীৰ দল অৱদানবৰ শক্তি কিমান আছে যত বিধান নৰক কুলত উচ্চ কণ্ঠে কব সকলো বিশ্ব ধ্বংস বিশ্ব ধ্বংস মূৰ্তি ধৰি প্ৰত্যেক সৈন্যই চলাব লাগিব আজি যুদ্ধৰ অভিযান ধৈৰ্য আদেশ দৈত্যেশ্বৰ ললো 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 এই মই কৃষ্ণকে প্ৰলয়ৰ ভীষণ হুংকাৰে বিশ্ব ধ্বংস আজি মই কৰিম ঘোষণা ও পিপ দেৱতা নল আকাশে সৃষ্টি হব আজি মহাপ্ৰলয় সৃষ্টিৰ কণ্ঠকে দেৱতাৰ দলকে মুহূৰ্ততে খেলি এই স্বৰ্গৰ পৰা কাঢ়িলম অমৰাৱতী দানৱৰ বাবে কিবা এনে মূৰ্তি কৰি সাধাৰণ উত্তৰ সন্মুখত আহি মুক্ত অখিলৈ ৰক্ত নয়ন দেখো জননী তোমাৰ অভিমান এৰি দিয়া মাত্ৰই কোৱা মোক শীঘ্ৰে নকৰিব কাৰ এই সাজি হল সমাপন পুৰুষপুত্ৰ অকপতে হৃদয়ৰ কথা কৈছিলো বহুবাৰ তাহাঁতক মই কিন্তু এতিয়াও দেখো তাহাঁতক ভীৰুতাৰ লৈ আৱৰণ দানৱৰ সৰ্বশক্তি দৃশ্য বিসৰ্জন ভাগীপতি কোৱা সি জননী দৃশ্য তোমাৰ নহে যদি সাধ্যৰতীত অৱশ্যে পূৰ্ণ কৰিম মই তোমাৰ মনৰ কামনা পুনবাৰ কব লাগে যদি শুনিছিল মোৰ অবুধ সন্তান অদিতিৰ পুত্ৰ আজি হও দেৱতা দেৱতা সমাজে নিজকে সৰ্ব শ্ৰেষ্ঠ আকাশত জয়ত ধৰি কৰিছে মংগল উৰুলিত ধৰি কৰি নমনিয়ে মুখে গেছে বিদ্রুপ করে হও পথর এইবারে নিতান্ত সমর্থ জড়িয়ে তহত দৈত্য মাতা দিতিয়ে নিজে গৈ হাতত তুলি রই মুখিত আখি অদিতি
দেখুৱাম জগতত দৈত্য মাতা দিতিৰ শক্তি শান্ত হওয়া হে আরাধ্য জননী অভাবত বাচ্চাবাধারী নকরিবা তুমি আমাকে দুগুণেও বলা অতি হিংসারে দাবানো তো হিসে আমাকে ওকুফালি সজনী হাতৰ তীক্ষ্ণ শিলৈ দেখা বাবা মাতৃ লিখা আছে হৃদয়ৰ তপ্ত ফলকত অভিমানী দেৱতাৰ স্বৰ্ণ সিংহ অমাতৃ অহাৰ কৰা বিশ্বজয় একমাত্ৰ হিৰণ্যৰ লক্ষ্য জীৱনৰ হয় দাদা হিৰণ্য দাদা হয় হজুৱা তুৰন্ত দানৱৰ বিপুল সেনানী জননীয়ে বিচাৰিছে আজি মই মাতৃৰ মুখৰ শনি মুখে লাগে আজি বই মাতৃৰ বুকুৰ শুনি শিরপুঞ্জ জননী মোরে নহবা অস্থিরা তোমার শক্তিতে আজি দীপ্তিমান হয় প্রলয়রে ভিখানে হংকারে এই ভয়ঙ্কর গদাধারী হিরণ্যক্ষবে প্রথমতে যাব জননী স্বর্গরে অভিমুখে আই শুনি তব উদ্দীপনা মানে হৃদয়ত মোর লোভী সুপ্রেরণা প্রতিহিংসা জননীর ঋণ পরিশোধ কৰিবৰ বাবে আজি মই অকলে বিশ্বতে প্রলয় মহাপ্রলয় মহাপ্রলয়রে করিবে ঘোষণা দেবতারে তপ্ত রক্ত বুকুরে অমৃত পান করি মোরে তৃষ্ণা তোর প্রাণে মোরে তৃষ্ণা তোর প্রাণে ওরে হিতল দাদা করিবা আশীর্বাদ হও যেন যুদ্ধতে জয়ময় দাদা প্রাণ ভরে আজি মই তোক দিছো আশীর্বাদ অচিন্তই ত্রিলোক বিজেতা দেবতা মই পথৰ ভিক্ষা দেবতা উৰন্দৰে হখাগৰা বিশ্বৰ অধীশ্বৰ তুমি তথাপিতো নাভাবিবা বিশ্বত ইমান সহজ বুলি হিৰণ্যকশিপু দেৱৰ অবৈধ হৈ প্ৰতিশোধ পূৰাবৰ বাবে কৰিব লাগিব তই কঠোৰ সাধনা জ্বলিও
নাই দুদান্ত দানৱ জালিও দুদান্ত দানৱ জালিও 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 জননী তিথির আজি কাঢ়ি দিছে কোনোবাই চকুৰ টোপনি দিনে নিশাই ভক্তিৰ অন্তৰত জ্বলিছে কেৱল প্ৰতিহিংসাৰে তীব্ৰ দাবানল বিহুৱান জয় কৰি বীৰ ভক্তি হিৰণ্যাক্ষ যিদিনা আহিব উলটি এইদিনা কিমান যে তৃপ্তি পাব জননী মোৰ মহারাজ মহারাজ কি ভাবিছা তুমি অকলে অকলে কিবা হেতু তুমি বাৰু ইমান চিন্তিত আজি স্নেহৰ কয়াত সুন্দৰী যাৰ জীৱন সংগিনী মহারাজ কি হ'ব পাৰে তাৰ চিন্তাৰ কাৰণ উপহাস নালাগে কৰিব কোৱা বাৰু প্ৰিয়তম কিনো বাৰু ভাবি গলি মাঝে সময়ে থাকা তুমি অকলে অকলে কয়াত মহারাজ মাতৃসমে বীৰ ভাতৃ হিৰণ্যাক্ষ মোৰ গ'ল আজি দিগ্বিজয়ৰ হেতু অভিমানী দেৱতাৰ প্ৰতিশোধ ল'বৰ বাবে মাতৃ আছে উন্মাদ তিনি প্ৰায় সেইটো মই আজি চিন্তিত কি ক'লে মহারাজ বিশ্বজয় কামনা আজি দানৱ ৰাজা মিনতি জনাও দাখি এতিয়াও কৰক বাৰণ অধৰ্মৰ এই অভিযানে দানৱৰ বীৰ শ্ৰেষ্ঠ দৈত্য ৰাজনৰ এই জগতত আনিব কুখ্যাত মহাৰাজ বন্ধ কৰি দিওঁ যদি এই অভিযান মই তুমি ভৱমতে কোৱা ৰবৈছানো দানৱৰ অখ্যাতি ধৰাত মহাৰাজ অপযশ কুখ্যাতি গ্লানিয়ে দানৱৰ যশ গৌৰৱত নিশ্চয় সানিব পাৰে কলংক কালিমা ভুল জন্মলভী দৈত্যৰ কুলত নোৱাৰে নভেমুখেৱে সখ্যাত দৈত্য এবাৰেই নকৰক লাগে জন্ম যদি লভে কোনো যে দৰিদ্ৰৰ কুলত হীৰেৰে পৰা তাকে হীন বুলি নিজ বুলি অনাৰ্য বৰ্বৰ বুলি দূৰতেই বিদুৰ কৰে স্বাৰ্থপৰ দেৱতাসকলে মহাৰাজ তথাপিও মহাৰাজ বন্ধ কৰা তুমি এই আয়োজন নতুবা ধ্বংস হ'ব দৈত্যকুল নিজ কৰ্ম মন্ত্ৰণ আজি কোনে দিলে তোমাক বীৰৰ ৰমণী হৈ যুদ্ধৰ নামত আজি ইমানেই কম্পমান আগেতো নাছিলা কিয় তুমি ইমান দূৰে বলা দানৱৰ ৰাজেশ্বৰী হ'ল তুমি নবুজিবা মোক বীৰৰ দোষিতা মই বীৰৰ ৰমণী যুদ্ধৰ নামত মই কাহানিও নহওঁ কাতৰ সেই বুলি অধৰ্মৰ এই অভিযান কেইবাতৰে মই কৰোঁ সমৰ্থন অত্যাচাৰ উৎপীড়ন লোৱা যদি মহামন্ত কৰি জানিবা নিশ্চয় স্বামী ধ্বংস হ'ব দৈত্যকুল ধ্বংস হবা তুমি অলগে শুনাব তুমি মোক ভৱিষ্যতবাণী সৃষ্টি হলে ধ্বংস হয় জন্ম হলে মৃত্যু হয় জানে সকলোৱে বিশ্বনাথীশ্বৰ নিজ দৈত্যৰাজে হিৰণ্য কহিব জগতত আছে যত দেৱতা ব্ৰাহ্মণ আছে যত অতিথিৰ সন্তান সকলোকে এজন কৰি মই কৰিম নিৰ্মূল কান্দি দেৱমাতা অতিথিয়ে চকুলো থাকিব লাগে অভিমানী দেৱতাৰ সোণৰ সৰত
ধূলিৰ লগত মিহলাই অৰগত ৰং দানৱৰে বিজয়ী পতাকা অৰণি অৰগত ৰং দানৱৰে বিজয়ী পতাকা তথাপিও বন্ধ কৰা মহাৰাজ, বন্ধ কৰা তুমি সেই আয়োজন। শুনোৱাচোন আদেশ তোমাৰ ভাতৃক, আহক যেন ওলটি তেওঁ। অনৰ্থক যুদ্ধ কৰি শক্তি ক্ষয় কৰাটো নোখেইটো বুদ্ধিমত্তাৰ কাম। অধৰ্মৰ বাৰ্ষিব প্ৰভাৱ। লোৱা তুমি ধৰ্মত আশ্ৰয়, দেখিবা জননীৰ বাঢ়িছে সন্মান। মহাৰাজ ধৰ্ম, মহাৰাজ ধৰ্ম। মহাৰাজ ৰাণী ৰাণী তোমাৰ সেই ধৰ্মৰ নামত মই আজি শতভাৰ কৰো শুনি ধৰ্মৰ মহিমা চলা কৰা হল দুই কাল। শুনাবাৰ তুমি মোক ধৰ্মৰ মহিমা সৃষ্টিৰ কণ্ঠকময় আতংক বিশ্বাস চন্দ্ৰ সূৰ্য গ্ৰহ তৰা নক্ষত্ৰ মণ্ডলী সকলোতে চলে আজি মোৰে আদেশ। জয় হিৰণ্যাক্ষ বীৰৰ, জয় হিৰণ্যাক্ষ বীৰৰ, জয় হিৰণ্যাক্ষ বীৰৰ, জয় জয় জয়। শুনাৰণী জয়ধ্বনি কৰি হও আকাশী পথত দানৱৰী বিপুল সেনাবাহিনীয়ে আমাৰ এই জয়গানীটো কৰিছে প্ৰচাৰ। জয় দৈত্যৰাজ হিৰণ্যকশিপু, জয় হিৰণ্যাক্ষ বীৰৰ, জয় মহামহাবীৰগণৰ, জয় জয় জয়। ভুল মহাৰাজ, ভুল। জয়গান নোহেটো, এইটো বেহাদৰ গান। জলালা চিকুৰা জয়ী তুমি এই বিশ্ব ধ্বংস হেতু নিৰ্বাপিত নহব কদাপি। দেখিবা সময়ত চক্ষেৰে তুমি কিবা হয় পৰিণাম তাৰ। মহাৰাজ বুজিবা, দেখিবা সময়তে চক্ষেৰে তুমি কিবা হয় পৰিণাম তাৰ। হরিনাম চিন্তা করে ভয়তুর কাপুরু অপদার্থ জানে। তুমি তো না জানা রানী, তুমি তো না জানা রানী কয়াত সুন্দরী। কি হরে বাবে আজি মোরে যুদ্ধর আয়োজন। অভিশপ্ত মোৰে দানৱীজনৰ সামৰণি পেলাবৰ বাবে শত্ৰুৰূপে চিন্তা কৰি অনন্তৰে নবাই আনিব লাগিব মোৰে প্ৰতিদ্বন্দ্বী ৰূপে বৈকুণ্ঠৰ গোলক ধামৰ পৰা।
এইভাবেই আজি মই দেৱদ্ৰোহী বিশ্বদ্ৰোহী ভক্তদ্ৰোহী হৈ সৃষ্টি কৰি বিভীষিকা মহাপ্ৰলয়ৰ বিশ্বব্যাপী আতংকৰে কৰিছো সূচনা বিশ্বব্যাপী আতংকৰে কৰিছো সূচনা